নমস্কাৰ। আজি বনাবলৈ লৈছোঁ ভেদা মাছ। ভেদা মাছ অলপ কাৱৈ মাছৰ নিচিনাই থাকে। ভালদৰে কাটি বাছি মই ভাজি লৈছোঁ মাছখিনি। ভাজোঁতে নেদেখুৱালোঁ। দুখিলা তেজপাত লৈছোঁ, দুটা পিঁয়াজ কুচি কৰি কাটি লৈছোঁ, টমেট' দুটাই লৈছোঁ, আলু এটা কাটি লৈছোঁ আৰু ভেদফুলৰ ঠাৰি লৈছোঁ। এইখিনি দিয়ে মই বনাম। আৰু এটা পিঁয়াজ, তিনিফুটা নহৰু আৰু কেইটামান কেঁচা জলকীয়া একেলগে পেষ্ট কৰি ল'ম মই। এতিয়া মাছ ভজা তেলখিনিতে প্ৰথমে মই তেজপাত দুখিলা দি দিম, কুচি কৰি ৰখা পিঁয়াজখিনি দি দিম, এইখিনি অকণমান ভাজি ল'ম। পিঁয়াজখিনি অকণমান অকণমান ভজা ভজা হৈ আহিছে। এতিয়া মই ইয়াতে আলুখিনি দি দিম, নহ'লে আলুখিনি পাছত দিলে নিসিজিব, একেলগতে আলুখিনিও ফ্ৰাই হৈ যাব। ঢাকনি লগা আলুখিনি মই হ'বলৈ দিম, সিজিবলৈ দিম আলুখিনি। পিঁয়াজখিনি ভালদৰে ফ্ৰাই হৈ গৈছে। ইয়াত মই এতিয়া দি দিম পিচি ৰখা মছলাখিনি, লগতে হালধি নিমখটো জোখত ইয়াতে দি দিছোঁ। ইয়াতে বিলাহীখিনিও দি দিম এতিয়া। দি পেলাই ঢাকনিখন দি থ'ম। এতিয়া উঠাই চাম মছলাখিনি, ভাজি তেলখিনি ওলাই আহিছে। আৰু অকণমান ভজা হ'বলৈ দিম মই, যাতে ভালদৰে মছলাৰ কেঁচা গুণটো গুচি যায়, নহৰু পিঁয়াজৰ গুণটো যাতে গুচি যায়। ইমানটোতে মই সেই ঠাৰিখিনিও দি দিম। ইয়াতকৈ আগত দিলে ঠাৰিখিনি গলি বুট হৈ গ'লচোন, সেইকাৰণে এতিয়া দিছোঁ মই। এতিয়া দিলে ইমান নগ'লেও সিজিও যাব। এনেদৰে অকণমান হ'বলৈ দিম। হৈ আহিছে, ইয়াতে মই পানী দি দিম এতিয়া। আৰু এটা গোটা টমেট' মই চাৰিডোখৰ কৰি পেলাই এনেকৈ গোটা গোটাকৈ দি থৈছোঁ। এতিয়া পানীখিনি উতলিবলৈ দিম। উতলি গ'ল, এতিয়া ইয়াত মই মাছখিনি দি দিম।
এতিয়া আকো অকমান উতলিবলে দি নমাই থও ইয়া রেডি হৈ গল মোর মাছৰ জোল মই সার্ভ কৰি ললো আপোনালোকে মোর চেনেলটো লাইক কমেন্ট শেয়ার কৰিবলে নাপাহৰিব প্লিজ সাবস্ক্রাইব কৰিব সকলোৱে আজিলৈ আহিছো বাই বাই।